নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰ স্বাগতম জনাইছো আমাৰ অন্য এটা ব্লগলৈ। আৰু আপোনালোকে চাই আছে মৌচুম ব্লগ। তো অসমীয়াতে ব্লগটো ষ্টাৰ্ট কৰিছিলোঁ এইকাৰণে মানে প্ৰায় মানুহবোৰে অসমীয়াতে চাই ভাল পায়। তো যেতিয়া মই মটৰ ব্লগিং ষ্টাৰ্ট কৰিম তেতিয়াবা আপোনালোকক হিন্দী ব্লগ দিবলৈ চেষ্টা কৰিম। আৰু এতিয়া আমি গৈ আছোঁ আপোনাৰ ইঞ্জিনিয়াৰিং, প্ৰথমখন কৈ দিছোঁ, বাকীখন আপোনালোকক তাত পাই পেলাই দেখাম। ইঞ্জিনিয়াৰিং আপোনাৰ মানে আপোনাৰ কিবা খোৱা বস্তু জেগা এটালৈ গৈছোঁ। ইঞ্জিনিয়াৰিং প্ৰথম নামটোৱে হ'ল ইঞ্জিনিয়াৰিং। আৰু ক'ত যাম, কেনেকৈ কি সকলোখিনি গম পাব। তো মোৰ লগত আছে আজি পিকু, আৰু আমি দুটা যাবলৈ ওলাইছোঁ বাইক ষ্টাৰ্ট দিলে। তো দুইটাই যাম আজি। আৰু তাত কেনেকুৱা প্ৰাইচবোৰ আৰু আপোনালোকক সকলোখিনি গম পাব ভিডিঅ'টো। আপোনালোকে কোনো স্ক্ৰীণ নহয় চাই থাকক, তো সকলোখিনি গম পাব। যিটো জেগালৈ গৈ আছোঁ মানে আপোনাৰ এখন খোৱা জেগা হয়, মানে যিটো জেগালৈ গৈ আছোঁ মানে অলপ বেলেগতকৈ বেলেগ ভিডিঅ' হ'বলৈ গৈ আছে। তো ভিডিঅ'টো অকণো স্ক্ৰীণ নহয় চাই থাকক। আজিৰ ভিডিঅ'টো মানে ৰাতিয়ে ষ্টাৰ্ট কৰিছোঁ এইটো কাৰণে যে সেই জেগাটোলৈ গৈ মানে দিনত ভাল নালাগে, ৰাতিহে ভাল লাগে। আৰু ৰাতি কি কাৰণে ভাল লাগে আপোনালোকক সকলোখিনি গম পাব। এয়া আহি আহি তেল ডিপু পাই গ'লোঁ। তেল অকণ ভৰাই লওঁ। ভৰাই লৈ পেলাই আপোনালোকক মেইন জেগাটোত লগ পাই আছোঁগৈ। তেল চেল ভৰাই ল'লোঁ আৰু এতিয়া আমি যাম মেইন জেগাটোত। পাই গ'লোঁহি ইঞ্জিনিয়াৰ্ছ বিৰিয়ানী দেখা পাইছে। আৰু মই আগতে চাগৈ ভুলকৈ কৈছোঁ চাগৈ, এতিয়া শুদ্ধই কৈছোঁ, ইঞ্জিনিয়াৰ্ছ বিৰিয়ানী। আৰু এতিয়া কি কি ইয়াত পোৱা যায় আৰু কেনেকুৱা প্ৰাইচ আৰু সকলোখিনি কম। আৰু ইয়াৰ ভিতৰলৈ এতিয়া ফাৰ্ষ্ট টাইম সোমাই লওঁ, তাৰপিছত আপোনালোকক এটা এটাকৈ সকলোখিনি কৈ আছোঁ। আহি ফাইনেলি পাই গ'লোঁহি। আৰু আপোনালোকে দেখা পাইছে মোৰ বেক চাইডে ভিউটো চাওক না কি মজা। আৰু ইয়াত মানে আপোনাৰ সবফালে লাইটিং, একদম লাইট চাইট লগাই একদম মজা কৰিছে। এইখন আচলতে ইয়াত এইখন ষ্টাৰ্ট কৰিছিল বুলি নহয়, আৰু ষ্টাৰ্ট এতিয়ালৈকে অপেনিং মানে ভালকৈ কৰাই নাই বোলে মই জনামতে। আৰু ইয়াত মানে মেইন অ'নাৰজন আৰু মেনেজাৰকে ধৰি মানে তেওঁলোকে মানে ফেচটো ৰিভিল নকৰে, মানে প্ৰাইভেচি হয়। আৰু তেওঁলোকে মানে ফেচটো ৰিভিল কৰিবলৈ নিবিচাৰে, সেইটো কাৰণে মই আপোনালোক তেওঁলোকক নেদেখুৱাওঁ। আৰু তেওঁলোকৰ মুখৰ পৰা গম পালোঁ যে এইখন লকডাউন যেতিয়া ফাৰ্ষ্ট হৈছিল সেই তেতিয়াৰ পৰা মানে অলপ অলপকৈ মানে হোম ডেলিভাৰী কৰা ষ্টাৰ্ট কৰিছিল। আৰু হোম ডেলিভাৰী কৰাৰ পিছত এনেকৈ লাহে লাহে এতিয়া মানে এখন অপেনিং নিচিনাই হৈ গ'ল। আৰু মানুহ ইয়াত আহে খাবলৈ আৰু ফটোজটো মাৰে ইমান ধুনীয়াকৈ যিহেতু বস্তুখিনি সজাই থৈছে। আৰু সেই পেলাইনি মই বহুত একদম পুৰণি লগৰ এজনক লগ পাইছোঁ ইয়াত চাওক। এয়া সুশান্ত, কেনেকুৱা খবৰ তোৰ? ঠিকে থাকে। তো বহুত দিনৰ মোৰ তেনেকৈ লগ পাই গ'লোঁ, আজি ভিডিঅ' বনাই থাকোঁ কিন্তু সময় নিমিলে ধৰি লওক কথা বাৰ্তা পৰা ধৰি। তো ইয়াত মই দেখিছোঁ আৰু তাকে চবে ছাবস্ক্ৰাইব কৰিব, লাইক কমেণ্ট শ্বেয়াৰ। ভাল লাগিলে এনেও চাব। তো ভাল লাগিলে তোক লগ পাই। আৰু আপোনালোকক মই এবাৰ চিনেমেটিক কিশোৰৰ দিনা গোটেই ভিউটো দেখাই দিম, আৰু আপোনালোকে চাওক মজা লওক। ইয়াত আহিলোঁ আজি, বহুত ভাল লাগিলে। আৰু এই লোকেশ্যনটো ডেৰেঙাতে আছে। আৰু আপোনালোকে গুগলত ইঞ্জিনিয়াৰ্ছ বিৰিয়ানি বুলি মাৰি দিলে পাই যাব। আৰু আপোনালোকক ইয়াত মানে আপোনাৰ পিজ্জা, তাৰপিছত আপোনাৰ চিকেন ৰোল, বিৰিয়ানি, এইখন আচলতে বিৰিয়ানিৰ কাৰণে স্পেচিয়েল হয়। আৰু আপোনালোক মই প্ৰাইচবোৰ এটা এটাকৈ গোটেইখিনি দেখাই দিছোঁ, আৰু আপোনালোকে চাই লওক। এয়া আপোনাৰ চিকেন বিৰিয়ানি উইথ ইগ 110 টকা স্পেচিয়েল চিকেন, এয়া দেখা পাইছে আপোনালোকে প্ৰাইচবোৰ দেখা পাইছে, আপোনালোকক গোটেইখিনি দেখাই দিছোঁ। আৰু আপোনালোকৰ তলত লোকেশ্যন দিয়া থাকিব কাৰোবাক যদি লাগে, হোম ডেলিভাৰীও হয়। আৰু আপোনালোকক মই কৈছোঁ অকণমান আগতে যে লকডাউনৰ পৰা ষ্টাৰ্ট কৰিছিল হোম ডেলিভাৰী কৰিছিল, আৰু ইয়াত মানে খানা একদম আল্টিমেট পাব। আৰু আপোনালোকে আহিব, আজিৰ ভিডিঅ'টো সকলোখিনি দেখা পালে কেনেকুৱা কি। তো ভিডিঅ'টো চাই যদি ভাল পালে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। কোনোবা যদি নিউ হয় ছাবস্ক্ৰাইব কৰিব, অল কৰিব। নতুন এটা ভিডিঅ' 35 আজিলৈ লৈছোঁ, বাই।